নমস্কাৰ বন্ধু বান্ধৱীসকল, আপোনালোক সকলোকে মোৰ অন্য এটা ভিডিঅ'লৈ পুনৰবাৰ স্বাগতম জনাইছোঁ। আজি এটা বেলেগ ধৰণৰ ভিডিঅ' লৈ আহিছোঁ। বেলেগ ধৰণৰ বুলি এইকাৰণে ক'লোঁ, আজি মই যিটো সমস্যাৰ কথা আপোনালোকক ক'ম, সেই সমস্যাটোৰ সমাধান বিচাৰি প্ৰত্যেক দিনাখনে এটা নহয় এটা কমেণ্ট আহে। কি সমস্যা হ'ব পাৰে বাৰু, আপোনালোকে কিবা গেছ কৰিব পাৰিছেনে? যদি পাৰিছে মই ভিডিঅ'টো নোকোৱাৰ আগতে কমেণ্ট এটা কৰি জনাব, ঠিক আছে? আৰু সেই সমস্যাটো হৈছে পকা চুলিৰ সমস্যা। সঁচাকৈয়ে পকা চুলিৰ সমস্যা দূৰ কৰিবৰ কাৰণে ইমানেই মানে কমেণ্ট আহে নহয়, মই আপোনালোকক কি ক'ম। কিন্তু মইহে আপোনালোকৰ ওচৰত ভিডিঅ' দিব পৰা নাই, তাৰ কাৰণে দুঃখিত। কিন্তু আজি মই আপোনালোকৰ ওচৰলৈ এটা একদম সহজ উপায় লৈ আহিছোঁ, যিটো উপায়ে আপোনালোকৰ পকা চুলিখিনি কলা কৰিব পাৰিব। চাওক, আমাৰ বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ দাঁত সৰিব, আমাৰ ছাল সুতুৰা হৈ পৰিব, চুলি পকিব, সেইটোতো নৰ্মেল কথা। কিন্তু আজিকালি অকালতে চুলি পকা সমস্যা হয়, ধৰি লওক 10 বছৰ, 15 বছৰ, 20 বছৰ, 30 বছৰ ওপৰৰ কথাবোৰ নকৈ মই, কিন্তু 15 বছৰ 20 বছৰ এনেকুৱা বয়সতে ল'ৰা ছোৱালীবিলাকৰ চুলি পকা সমস্যা হয়। সেইটো যে একদম বেয়া সমস্যা, সঁচাকৈয়ে অকালতে চুলি পকা সমস্যাটো খুবেই বেয়া। কিন্তু সেই অকালতে যে চুলি পকা সমস্যা হয় বা বয়স নোহোৱাৰ আগতেই চুলি যে পকে, সেই সমস্যাটো কিন্তু আমি দূৰ কৰিব পাৰোঁ। কেনেকৈ দূৰ কৰিব পাৰোঁ? সেয়া হৈছে আমি ভাল ভাল পুষ্টিকৰ খাদ্য খাব লাগিব। যিবিলাক খাদ্য আমাৰ চুলিৰ কাৰণে প্ৰয়োজন বা যিবিলাক পুষ্টিকৰ তত্ত্ব আমাৰ চুলিৰ কাৰণে প্ৰয়োজন, সেইখিনি খাই পেলাই আৰু ডক্টৰৰ ওচৰলৈ আমি যাব পাৰোঁ। ডক্টৰে আমাক মেডিচিন মানে প্ৰেছক্ৰাইব কৰিব, যিখিনি দৰৱ খাই পেলাই আমি পকা চুলি কলা কৰিব পাৰোঁ, সেইটো উপায় আছে। কিন্তু বয়স বাঢ়ি অহাৰ লগে লগে, ধৰি লওক 40 বছৰ 50 বছৰ এনেকুৱা পুৰুষ বা মহিলাই যেতিয়া চুলি পকে, তেওঁলোকে সেই পকা চুলিখিনি কেনেদৰে দূৰ কৰিব পাৰিব, আজি মই সেইটো আপোনালোকৰ আগত শ্বেয়াৰ কৰিম। সেয়েহে ভিডিঅ'টো খুবেই ইনফৰ্মেটিভ হ'ব, আপোনালোকে ভিডিঅ'টো সম্পূৰ্ণকৈ চাই থাকিব বুলি আশা কৰিলোঁ। মই কিন্তু আপোনালোকক কৈছোঁ, ভিডিঅ'টো স্কিপ নকৰাকৈ প্ৰত্যেকটো কথা আপোনালোকে ভালদৰে শুনিব, যাতে আপোনালোকে এটা কথাও মিছ নকৰে। তেনেহ'লে বলক পলম নকৰি ভিডিঅ'টোৰ মাজলৈ যাওঁ। আজি মই ঘৰতে এটা নেচাৰেল হেয়াৰ ডাই বনাম, অৰ্থাৎ পকা চুলি কলা কৰিবৰ কাৰণে যিবিলাক ৰং পোৱা যায় যে, সেই ব্লেক কালাৰৰ ৰংটো আজি মই ঘৰতে বনাম বুলি ভাবিছোঁ। আৰু সেই ৰংটো কিহৰ পৰা বনাম জানেনে? পিঁয়াজ বা নহৰুৰ বাকলিৰ পৰা। মই পিঁয়াজ আৰু নহৰুৰ বাকলি ইয়াত মিক্স কৰি লৈছোঁ। প্ৰথমে ভালদৰে মই ধুই ল'ম, যাতে পিঁয়াজ বা নহৰুৰ বাকলিত লাগি থকা যিখিনি লেতেৰা ধূলি বালি আছে, সেইখিনি ভালদৰে চাফা হৈ যায়। এনেকৈ মই 2-3 বাৰ পিঁয়াজৰ বাকলিখিনি হাতেৰে মোহাৰি মোহাৰি ধুনীয়াকৈ চাফা কৰি লৈছোঁ। আৰু এয়া পানীখিনি পেলাই এতিয়া মই পিঁয়াজৰ বাকলিখিনি ৰ'দত শুকাবলৈ ৰাখি দিম। আৰু তাৰপিছতে মই নেক্সট ষ্টেপটো কৰিম। আৰু ইয়াত দেখিছেনে, ধুনীয়াকৈ পিঁয়াজৰ বাকলিখিনি ৰ'দত শুকুৱাই ল'লোঁ। এতিয়া মই গেছৰ ওপৰত এখন কেৰাহী ৰাখিছোঁ আৰু তাতে মই পিঁয়াজৰ বাকলিখিনি দি দিছোঁ। আৰু আজি মই এই যিটো নেচাৰেল হেয়াৰ ডাই বা নেচাৰেল যিটো কালাৰ মই বনাইছোঁ, সেই মানে হেয়াৰ ডাইটো বনাবলৈ শিকিছোঁ ইউটিউবৰ পৰা। চ' পকা চুলিখিনি কলা কৰেনে নকৰে সম্পূৰ্ণকৈ মই ষ্টেপ বাই ষ্টেপ দেখাই থাকিম, সেয়েহে ভিডিঅ'টো সম্পূৰ্ণকৈ কিন্তু চাই থাকিব, ঠিক আছে? চাওক, এতিয়া মই এইখিনি ধুনীয়াকৈ এখন হেতাৰ সহায়ত লৰাই আছোঁ। আৰু এই পিঁয়াজৰ বাকলিখিনি মই তেতিয়ালৈকে ভাজি থাকিম যেতিয়ালৈকে পিঁয়াজৰ বাকলিখিনি একদম কলা হৈ মানে ছাই হৈ নাযায়। আৰু দেখিছে, 2 মিনিটমান সময় ভাজি থকাৰ পিছত পিঁয়াজৰ বাকলি কালাৰটো চেঞ্জ হৈছে। এতিয়া মই এইখিনি প্ৰায় 5 বা 6 মিনিট সময় ভাজি লওঁ। আৰু সেইটো আপোনালোকৰ নিজৰ ওপৰত ডিপেণ্ড কৰে, আপোনালোকে কেনেদৰে ভাজিছে, মানে ল' ফ্লেমত ভাজিছে নে হাই ফ্লেমত ভাজিছে। যদিহে হাই ফ্লেমত ভাজে, তেতিয়াহ'লে 4 মিনিটমান সময়ৰ পিছতে পিঁয়াজৰ বাকলিখিনি কলা হৈ আহিব। চ' মই ধুনীয়াকৈ এইখিনি একদম কলা কৰি ভাজি লওঁ, তাৰপিছত আপোনালোকক লগ পাই আছোঁ। 3 মিনিটমান ভাজি লোৱাৰ পিছত দেখা পাইছেই পিঁয়াজৰ বাকলিখিনিৰ ৰংটো একদম কলা হৈ পৰিছে। এই সময়তে মই ইয়াতে এড কৰিম 1 চামুচ আমলখিৰ গুড়ি আৰু 1 চামুচ চাহপাতৰ গুড়ি। আৰু আমলখিৰ গুড়ি আৰু চাহপাতৰ গুড়িখিনিও মই তেতিয়ালৈকে ভাজি ল'ম যাতে গোটেইখিনি একদম পুৰি পেলাই ছাই হৈ নাযায়। এয়া চাওক, মই ভালদৰে লৰাই আছোঁ আৰু গোটেইখিনি মই আৰু প্ৰায় 3 মিনিটমান সময় ভাজি লওঁ। তাৰপিছতে মই গেছৰ ফ্লেমটো অফ কৰি দিম। পিঁয়াজৰ বাকলি, আমলখিৰ গুড়ি আৰু চাহপাতৰ গুড়িখিনি ভালদৰে ভাজি লোৱাৰ পিছত মিক্সিৰ সহায়ত মই এটা ফাইন পেষ্ট বনাই ল'লোঁ। আৰু পুনৰ আপোনালোকে এখন চালনীৰ সহায়ত নাইবা এনেকুৱা ধৰণৰ এখন সৰু চেকনিৰ সহায়ত চালি ল'ব, যাতে খহটা অংশখিনি এক্সট্ৰা হৈ যায়। আৰু এয়া চাওক, ধুনীয়াকৈ ফাইন পেষ্টটো মই উলিয়াই ল'লোঁ। এতিয়া মই এই গুড়িখিনিৰ লগতে মিহলি কৰিম 1.5 চামুচ নাৰিকল তেল আৰু 1.5 চামুচ এল'ভেৰা জেল। আৰু ভালদৰে গোটেইখিনি মই মিহলি কৰি লৈ পেলাই এয়া চাওক, ঘৰতে নেচাৰেল হেয়াৰ ডাইটো বনাই ল'লোঁ। এতিয়া আৰু এই নেচাৰেল হেয়াৰ ডাইটো ধুনীয়াকৈ চুলিত ব্যৱহাৰ কৰিব লাগে। বলক মই আপোনালোকক চুলিত ব্যৱহাৰ কৰি দেখাম আৰু কি ৰিজাল্ট পাইছোঁ সেইটোও দেখাই থাকিম।
আজি মই যাৰ চুলিত এই হেয়াৰ কালাৰটো লগাম তেওঁৰ চুলিখিনি আপোনালোকে দেখা পাইছে মানে যথেষ্টখিনি পকা চুলি আছে সেয়েহে মই হেয়াৰ কালাৰটো বোলো তেওঁৰ চুলিতে লগাই চাওঁ কাম দিয়েনে নিদিয়ে আপোনালোকক দেখামেই নিশ্চয়কৈ চ' মই এডাল ব্ৰাছৰ সহায়ত পকা চুলিখিনিৰ ওপৰত লগতে চুলিৰ গুৰিৰ পৰা চুলিৰ আগলৈকে ধুনীয়াকৈ হেয়াৰ কালাৰখিনি মই লগাই দিছোঁ আৰু এই হেয়াৰ কালাৰখিনি তেওঁৰ চুলিত মই লগাই ৰাখিবলৈ দিম প্ৰায় ডেৰ বা দুই ঘণ্টা সময়ৰ কাৰণে যিহেতুকে নেচাৰেল বস্তুখিনিয়ে কাম দিওঁতে এনেও অলপমান সময় লয় সেয়েহে অলপমান বেছি সময় ৰাখিবলৈ দিছোঁ আৰু ইয়াত দেখিছেনে গোটেইখিনি চুলিতে মই হেয়াৰ কালাৰটো লগাই দিলোঁ চ' দুই ঘণ্টাৰ পিছত চুলিখিনি শ্বেম্পু কৰি মই ধুই আহিবলৈ দিম তাৰপিছতে আপোনালোকৰ ৰিজাল্টটো দেখাই আছোঁ দুই ঘণ্টাৰ পাছত আহক এতিয়া ৰিজাল্টটো চাওঁ দেখা পাইছে আপোনালোকে পকা চুলিখিনি অলপমানটো কলা কৰিছে কলা নাই হোৱা বুলি ক'ব নোৱাৰি কিন্তু চাওক অলপ অলপ কলা কৰিছে এইখিনিত অলপমান পকা চুলি আছিলে সেইখিনি কলা হৈছে কিন্তু গোটেইখিনি পকা চুলি কলা কৰিব পৰা নাই চ' আপোনালোকক এইটো কথাই ক'ম যে এইটো এটা টেম্পৰেৰী চলিউশ্যন হয় কোনো ধৰণৰ পাৰ্মানেণ্ট চলিউশ্যন নহয় আপোনালোকে পাৰ্মানেণ্টলি পকা চুলিখিনি কলা কৰিব নোৱাৰে বন্ধু বান্ধৱীসকল মই আপোনালোকক ৰিজাল্টটো দেখাইছোঁৱেই আগতে চুলিখিনি কিমান পকা আছিলে আৰু মই যিটো নেচাৰেল হেয়াৰ ডাই বনাইছিলোঁ বা যিটো ব্লেক কালাৰ ঘৰতে বনাইছিলোঁ সেইটো ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে দেখা পাইছেই চুলিখিনি অলপমান কলা হৈছে চ' ইয়াৰ পৰা এইটোৱে জানিব পাৰি যে এই যিটো মই আজি হেয়াৰ ডাই বনাইছোঁ বা নেচাৰেল ব্লেক হেয়াৰ কালাৰ বনাইছোঁ সেইটো একেবাৰে পাৰ্মানেণ্ট নহয় এই যিটো হেয়াৰ ডাই আজি মই বনাইছোঁ এই হেয়াৰ ডাইটো আপোনালোকে ৰুট টাচ আপ কৰিবৰ কাৰণে ধৰি লওক আপোনালোকৰ ক'ৰবাত বিয়া এখন আছে বা পাৰ্টি এটা আছে তাৰ আগত যদি আপোনালোকৰ চুলিখিনি একদমেই পকা হৈ আছে তেতিয়াহ'লে অকণমান এই হেয়াৰ কালাৰটো আপোনালোকে বনাই ৰাখি থৈ অকণমান চুলিত যদি লগাই যায় তেতিয়াহ'লে আপোনালোকে সেই সময়কণৰ কাৰণে আচলতে পকা চুলিৰ সমস্যাৰ পৰা সমাধান পাব পাৰিব মই পুনৰবাৰ কৈছোঁ এইটো এটা পাৰ্মানেণ্ট চলিউশ্যন নহয় যদিহে আপোনালোকে পাৰ্মানেণ্টলি চুলিখিনি কলা কৰিবলৈ বিচাৰিছে সেইটোতো একেবাৰে সম্ভৱ নহয় মই অলৰেডি কৈছোঁৱেই যিহেতুকে বয়স বাঢ়ি অহাৰ লগে লগে আমাৰ শৰীৰৰ পৰিৱৰ্তনসমূহ হয়েই যেনে দাঁত সৰে চুলি পকিবলৈ ধৰে সেয়েহে সেই পকা চুলিখিনি কলা কৰাটো পাৰ্মানেণ্টলি মানে কলা কৰাটো একেবাৰে সম্ভৱ নহয় কিন্তু আপোনালোকে এই টেম্পৰেৰী চলিউশ্যনখিনি আপোনালোকে চুলিত ব্যৱহাৰ কৰিব পাৰে আপোনালোকে হেনা ব্যৱহাৰ কৰক হেনা ব্যৱহাৰ কৰি চুলিখিনি আপোনালোকে ৰঙা কৰিব পাৰে বা হেনা ব্যৱহাৰ কৰাৰ পিছত আপোনালোকে ইণ্ডিগ' পাউডাৰ ব্যৱহাৰ কৰিব পাৰে ইণ্ডিগ' পাউডাৰটো এটা নেচাৰেল হেয়াৰ ডাই হয় যিয়ে আমাৰ চুলিখিনি কলা কৰাত সহায় কৰে এনেকুৱা নেচাৰেল বস্তুখিনি আপোনালোকে ব্যৱহাৰ কৰিব পাৰে চ' আজিৰ এই ভিডিঅ'টো বনোৱাৰ মটিভ এইটোৱে আছিলে যে আমি ইউটিউবত দেখা সকলোখিনি বস্তুৱে সঁচা নহয় সঁচা নহয় বুলিও বাৰু ক'ব নোৱাৰিম চুলিত অলপ হ'লেও কলা ৰংটো ধৰিছে বাৰু নধৰা নহয় কিন্তু 50%হে কাম কৰিছে সেয়েহে আপোনালোকে এইটো টেম্পৰেৰী চলিউশ্যন হিচাপে এই যিটো হেয়াৰ ডাই ব্যৱহাৰ কৰি চাব পাৰে তেনেহ'লে আজিৰ ভিডিঅ'টো চাই আপোনালোকে কেনেকুৱা পালে জনাবচোন আৰু ভিডিঅ'টো বাৰু অলপমান হ'লেও ইনফৰ্মেটিভ লাগিল নে যদি আজি ভিডিঅ'টো চাই ভাল পালে এটা লাইক কৰি দিব যদি চেনেলটো এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইব কৰি ল'ব এনেধৰণৰ ভিডিঅ'সমূহ পাই থাকিবৰ কাৰণে আৰু মষ্ট ইম্পৰ্টেণ্ট আপোনালোকে এই ভিডিঅ'টো আপোনালোকৰ বন্ধু আৰু বান্ধৱীসকলৰ লগত শ্বেয়াৰ কৰিবলৈ নাপাহৰিব তেতিয়াহ'লে মই পুনৰ আপোনালোকৰ লগত আন এটা ভিডিঅ' সৈতে লগ হ'ম তেতিয়ালৈ বহুত বহুত ধন্যবাদ।